গুণগুণ কথা মৰমৰ ধাৰাবাহিকত অনুৰাগৰ চৰিত্ৰৰ জৰিয়তে জনপ্ৰিয়তা অৰ্জন কৰা অসমৰ জনপ্ৰিয় অভিনেতা অনিৰ্বাণ কলিতাৰ ভাল খবৰটো বাৰু আপোনালোকে পালেনে? এই মুহূৰ্তত আহি পৰিছে অভিনেতাজনৰ এটি ভাল খবৰ, আপোনালোকক সবিশেষ জনাম আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছপি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিলোঁ। আহক আজি ভিডিঅ'টোৰ পৰৱৰ্তী অংশলৈ আগবাঢ়ো। হয়, গুণগুণ কথা মৰমৰ ধাৰাবাহিকত অনুৰাগৰ চৰিত্ৰৰ জৰিয়তে সকলো হৃদয়ত স্থান লাভ কৰা অসমৰ জনপ্ৰিয় অভিনেতা অনিৰ্বাণ কলিতাই দিলে এটি ভাল খবৰ। অভিনেতাজনৰ খবৰটো পোৱাৰ লগে লগে অনুৰাগীসকলে তেখেতক শুভেচ্ছাৰে উপচাই পেলাইছে। এই ভাল খবৰটো তেখেতে নিজেই সামাজিক মাধ্যম যোগেদি শ্বেয়াৰ কৰিছে। পোনপ্ৰথমে এটি কমেণ্ট কৰি জনাবচোন, জনপ্ৰিয় অভিনেতা অনিৰ্বাণ কলিতাক আপোনালোকে কেনেকুৱা পায়, তেওঁ অভিনয় চাই কেনেকুৱা পায়, নিশ্চয় এটি কমেণ্ট কৰি জনাব। হয়, অসমৰ জনপ্ৰিয় অভিনেতা অনিৰ্বাণ কলিতাৰ ভাল খবৰটো হৈছে যে তেখেতে ফোর্থ নেশ্যনেল ময়ূ এৱাৰ্ড পাবলৈ সক্ষম হৈছে। এই ভাল খবৰটো তেখেতে সামাজিক মাধ্যম যোগেদি অনুৰাগীসকলক জানিবলৈ দিছে। আপোনালোকে খবৰটো পাই কেনেকুৱা পালে নিশ্চয় এটি কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনি। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।